মরিগাঁও গৰুমাৰিত বাংলাদেশী ব্যক্তি আটক। আটকাধীন ব্যক্তিজনৰ নাম নুৰুজ্জামান বুলি জানিব পৰা গৈছে। সম্পূৰ্ণ বৈধ নথিৰ জৰিয়তে বাংলাদেশৰ পৰা আহিছে ব্যক্তিজন। গৰু সৰবৰাহত জড়িত থকাৰ সন্দেহত আটক বাংলাদেশী ব্যক্তিজনক। আটকাধীন নুৰুজ্জামানক আৰক্ষীয়ে মৰিগাঁও সদৰ থানাত সোধপোছ অব্যাহত ৰাখিছে। লগতে নুৰুজ্জামানে ব্যৱহাৰ কৰি থকা S02M8249 নম্বৰৰ বাহনখনো জব্দ কৰিছে আৰক্ষীয়ে। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডুৰ ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।